আজি বহুত কেইটা ঠাইত ঘূৰিব আছে তো ফার্স্টে বাইকখনে ওয়াশ কৰি লৈছো হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো কি হ'ল মানে কি মোৰ লগৰ এজনী আহিছে মাঘেৰিটাৰ পৰা গুৱাহাটীলৈ তো আজি তাৰ লগতে ফুৰিবলৈ গৈ আছোঁ তো তাকো ফুৰোৱা হ'ব তো ফাৰ্ষ্ট এতিয়া মানে বহুত ৰ'দ দি আছে ন তো ফাৰ্ষ্টে এটা ৱাটাৰফলত যাওঁ তো তাতে গা চা ধুই আহি পিনি আৰু বেলেগ ক'ৰবাত যাম আৰু তো এতিয়া আমি আছোঁ নাৰেংগীত আৰু লগৰজনী লগতে আছে তো আগত গৈ তাক দেখাই আছোঁ তো ব'লক তো লগৰজনী লখৰাত আছে তাৰ মানে কোনোবা ৰিলেটিভ আছে আৰু তো লখৰাৰ পৰা আমি এতিয়া নাৰেংগীলৈ আহোঁতে 2 ঘণ্টামান লাগি গ'ল 2 ঘণ্টা 2.5 ঘণ্টা লাগি গ'ল ইমান ট্ৰেফিক ৰাস্তাত তো আমি 11:30 মানত ওলাইছিলোঁ তো আহি আহি 3টামান বজাতহে মানে পাইছোঁহি আৰু আহোঁতে 3টা বাজিব হৈছে আৰু তো ইমান টাইমত পাইছোঁহি মানে ৰাস্তাত বহুত বেছি ট্ৰেফিক আছিল সেইকাৰণে ভিডিঅ' চিডিঅ' কৰা নাই তো এতিয়া ফাইনেলি গুৱাহাটী ট্ৰেফিকৰ পৰা আঁতৰি বহুত ধুনীয়া প্লেচ এটাত আহি গ'লোঁ তো চাওক না এইটো নাৰেংগীৰ কিবা পুলিচৰ কেম্প নে কিবা হয় বহুত ডাঙৰ এৰিয়া হয় তো চাওক কি ধুনীয়া একদম একদম চফা একদম নীট এণ্ড ক্লিন মানে পুৰা মজা আৰু মানে এইটো এটা ইমান ডাঙৰ কেম্প হয় ন মোৰ মিটাৰটো চোৱা মতে মই মানে 5.5 কিলোমিটাৰ হয় মানে ৰাইট ছাইড লেফ্ট ছাইড 2টা ছাইডে কেম্প আছে এই ৰাস্তাটো মানে মানে এখন গেটৰ পৰা ইখন গেটলৈ 5.5 কিলোমিটাৰ হয় ইমান ডাঙৰ এটা কেম্প হয় তো এই কেম্পটো পাৰ হৈ আমি ৱাটাৰফলটো পাম তো বহুত ধুনীয়া এটা ৱাটাৰফল তো মইতো সেই ৱাটাৰফলটোত আগত গৈছোঁ মই দেখিছোঁৱে কিন্তু লগৰজনীয়ে দেখা নাই তো সেইকাৰণে তাক লৈ যাম মই একলেন যোৱাৰ কথা কৈছিলোঁ তাক কিন্তু মানে একলেণ্ডত আৰু বহুত মানুহ থাকে এইটো টাইমত আৰু পানীবিলাক বহুত লেতেৰা হয় মানে কিছুমান বস্তু বহুত লেতেৰা হয় তো চফা তফা নকৰে ন তো সেইটো কাৰণে সি নাযাওঁ বুলি ক'লে তো এইটোৱে আৰু বাকী ড্ৰিমলেণ্ডত যাব পাৰিলোঁ হয় তাতে আৰু কিবা এটা কাৰণত যোৱা নহ'ল আৰু তো লেফ্ট ছাইডে চাওক এইখন এখন ফুটবলৰ গ্ৰাউণ্ড তো এনেকৈ ইয়াত ফুটবল মানে ক্ৰিকেট চবৰে কাৰণে গ্ৰাউণ্ড এনেকৈ এক্সট্ৰা এক্সট্ৰাকৈ আছে চব খেলবিলাকৰ মানে বহুত ধুনীয়া এলেকা আৰু এইটো মানে মানে ইয়াত থাকিলে গুৱাহাটীত থকা নিচিনাই নালাগে ক'ৰবাত বাহিৰত আহিলেও এনেকুৱা ফিল হয় তো গুৱাহাটীৰ মাজত ইমান ডাঙৰ এনেকুৱা এখন ঠাই পাবলৈ মানে এনেকুৱা ধুনীয়া ঠাই পাবলৈ খুবেই কঠিন গুৱাহাটী টাউনৰ মাজততো যিহে লেতেৰা যিহে ট্ৰেফিক জাম যিহে মানুহৰ হুলস্থুল তো এনেকুৱা পৰিৱেশত থাকি বহুত বেছি ভাল লাগে তো চাওক না কিমান ধুনীয়া এটা পৰিৱেশ তো আৰু বেছি টাইম নাই আৰু অলপ দূৰ আছে আৰু 1.5 কিলোমিটাৰমান আছে গেটখনলৈ তো ব'লক গৈ থাকোঁ ডাইৰেক্ট গৈ আমি ৱাটাৰফলটোত লগ পাই আছোঁ তো আগত দেখা সৌটোৱে হৈছে ৱাটাৰফলটো তো ইয়াতে গেটখন আছিলে এফালে বন্ধ কৰি দিলে মানে ইয়াত বাঘে মানুহ এটা মাৰিলে বোলে সেইটো কাৰণে বন্ধ কৰি দিলে তো আগত ফৰেষ্ট কেম্প এটা আছে সেইফালৰ পৰা এণ্ট্ৰি কৰিব লাগিব তো ব'লক এজনী লগৰজনী তো আমি আহি আহি পাই গ'লোঁ ৱাটাৰফলটো ইয়াতে বেগ চেগ হেলমেট চেলমেটবিলাক ৰাখি দিলোঁ কাপোৰ চাপোৰ চেঞ্জ কৰি দিলোঁ একদম গা ধুবলৈ আৰু যদি মোৰ ভিডিঅ'টো গুৱাহাটীৰ কোনোবাই চাই আছা তো ইয়াতে আহিব পাৰিবা ৱাটাৰফলটোৰ নাম হৈছে আমচিং ৱাটাৰফল তো এইটো নাৰেংগীত আছে গুগলত চালে পাই যাবা গুগল মেপত চালেও আহি যাব আমচিং ৱাটাৰফল গুৱাহাটী মাৰিলে আহি যাব তো এইটোৱে আৰু তো এতিয়া গা ধুব যাওঁ ব'লক আৰু সেইখন চাওক বাইকখন মোৰ তাত পাৰ্ক কৰি থৈ দিছোঁ তো জুম কৰি দেখাইছোঁ কেনেকুৱা নাজানো তো এতিয়া আমি দুইটাই ৰেডি পুৰা ৱাটাৰফলটোত যাবলৈ একদম পুৰা গা চা ধুই আহিম আৰু বহুত গৰম লাগি আছে তাতে এতিয়া দুপৰীয়া হৈ আছে আৰু ৰ'দটো বহুত ডাঙৰ দি আছে তো সেইটোৱে আৰু ভিউটো চাওক না ইমান ধুনীয়া এটা মানে এনেকুৱা ধুনীয়া ভিউ তো কি ক'ম আৰু তো ব'লক একেবাৰে গা ধুবলৈ যাওঁ দেৰি কৰি একো নাই চাওক পানীৰ কি স্পীড তো এতিয়া ই গৈছে ময়ো যাওঁ গা চা ধুই আহোঁ মজাকৈ তো ইয়াতে দাদাকেইজন আছিল তো সিহঁতকে ভিডিঅ' কৰিব দিছোঁ তো ব'লক
আমার গা চা ধোয়া হয়ে গেল, তো এটা ইয়ারপা যাও, তো আর বেলে করবাত যাম বলে ভাবি আছো, কত যাও চাও, যত ঠিক লাগে তাতে যাম আর। তো বলক ইয়াত দিয়া, তাত দিয়া, তাত দিয়া, তাত দিয়া। তো এতিয়া আমি দীপৰ বিল যোৱা প্লেন কৰিলোঁ, তো ইয়াৰ পৰা বহুতখিনি দূৰ আছে, তো নাৱত উঠিম বুলি ভাবিছোঁ যদি পাৰোঁ। বহুত দিনৰ পৰা মানে ভাবি আছোঁ নাৱত উঠিম উঠিম, তো যদি আজি সম্ভৱ হয় উঠিম। তো এইটোৱে আৰু, কাপোৰ চাপোৰ এতিয়া চেঞ্জ কৰি গৈ থাকোঁ, তো ডাইৰেক্ট দীপৰ বিলত লগ পাম। তো ভিডিও কৰি কৰি নাযাওঁ, ভিডিঅ'টো বহুত লম্বা হৈ যাব, তো বলক একদম দীপৰ বিলত গৈ লগ পাই আছোঁ। সো অল রাইট গাইস, আমি আহি পাই গেলো দীপৰ বিল, আর ভিউটো চাওক, ইমান ধুনিয়া এটা ভিউ, আর এফালে চাওক ট্রেইনও আহিছে। তো সন্ধিয়া টাইমত বহুত মানুহ হয় ইয়াত, বহুত ভাল লাগে তো ইয়ার ভিউটো উপভোগ করে। তো চাওক কিমান ধুনিয়া এটা ভিউ, তো নাও কিখন দেখা নাই, তো যদি পাও সুধি চাম, তো উঠায় নে নুঠায়, যদি উঠায় মজাকে উঠি এনজয় করিম আর। তো দীপৰ বিলত মই আগতেও আহিছোঁ, তো আগত আহোঁতে কৈছিলোঁ যে যদি মানে মৰ্ণিঙত আহিছিলোঁ আগতে দিন, তো তেতিয়া কৈছিলোঁ যে মই কি নেক্সট টাইম দীপৰ বিল আহিলে একবাৰ হ'লেও নাওত উঠিম, তো আজি যদি উঠিব পাওঁ বহুত বেছি ভাল লাগিব। তো চাওঁ, আগত নাওকেইখন দেখিছোঁ এটা ছাইডত আছে, তো সিহঁতক গৈ সুধি চাওঁগৈ উঠায় নে নুঠায়, তো যেনেকৈ যি হয় হ'ব আৰু, মানে যিমান পইচা লাগে দি দিম, কিন্তু যেনেকৈ হ'লেও আজি উঠিম বুলি ভাবি আছোঁ। তো বলক, তো ফাইনেলি নাওত উঠিলোঁ, তো দাদাজনেতো আজি নহ'ব বুলিয়ে কৈছিল সন্ধিয়া হ'ল, কিন্তু বহুত জোৰ কৰি মেলি হ'লেও উঠিলোঁ আৰু। তো এতিয়া ভিউটো উপভোগ কৰোঁ। It was not easy from the start. There were days when I fell apart. Just keep following. Kot goi asa beli re bo dhuniya laise o. To ami mane bahut dhuniya time ot pai golu ekdom uthi boloi honiar view tu saboloi beli view saboloi. To sauk kiar view bilak pani khini sauk na iman dhuniya pura nilla lagise. পানীখিনি চোৱা নাই, ইমান ধুনীয়া নীলা। আৰু মাৰা, আৰু মাৰা। মজা বেলিভিউ পাইছোঁ ন, পুৰা ছানছেট এইফালে চোৱা ঐ। তো মোৰ জীৱনত ফাৰ্ষ্ট টাইম মই মানে পানীৰ মাজত নাৱত বহি এনেকুৱা ভিউ এটা উপভোগ কৰি আছোঁ, সন্ধিয়াৰ ভিউ। তো এইখনেই হৈছে দীপৰ বিল। তো আজি চৰাইবিলাক দেখা নাই, ক'ত বা গ'ল, আনকালে বহুত চৰাই দেখোঁ ইয়াত আহিলে। আৰু এইফালে চাওক আমাৰ নাৱৰীয়া দাদাজন, তো এজনে আমাক বহুত ঘূৰালে গোটেই বিলখন, মানে বহুত মাজৰ পৰা আহিলোঁগৈ বহুতখিনি ঘূৰালে। তো ইমান ধুনীয়া ভিউ এটার পৰা গুছি যাবলৈ মনে যোৱা নাই, কিন্তু কি কৰিবা, গধূলি হৈছে যাবতো লাগিবই। চাওক বেলিটো ডুবু ডুবুকৈ আছে, আৰু 10-15 মিনিটত পুৰা মানে আন্ধাৰ হ'ব আৰু। তো আমিও গৈ গৈ পাম আৰু পাৰত। তো আমি আহি আহি পাই গেলোঁ পাৰ। তো ইয়াত বেগকেইটা আমি এইখন নাওত থৈ গৈছিলোঁ, বেগ হেলমেট গোটেইবিলাক চাওক। তো এতিয়া বহুত ভোক লাগি আছে, দিনটো একো খোৱা নাই, তো এতিয়া ইয়াতে কিবা এটা খাই গৈ থাকোঁ আৰু ৰুমলৈ। গধূলি হ'ল আৰু ভিডিঅ' চিডিঅ' নকৰোঁ। তো বেলিটো চাওক একদম মাৰ যাওঁ যাওঁ হৈছে আৰু। তো আজি ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবা, আৰু যদি মোৰ চেনেলত নতুন গৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা, তো লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অলপ টেপ কৰি দিবা। তো এতিয়া কিবা এটা খাই মেলি লগৰজনীক ৰুমত থৈ আহোঁ, তো তাৰপিছত ময়ো ৰুমত গুচি যাম। গধূলি হ'লে আৰু দিনটো ফুৰিলোঁ ঘূৰিলোঁ এনজয় কৰিলোঁ, তো
ঠিক আছে আজিলৈ ইমানে বেলেগ এটা ভিডিঅ'ত লগ পাম তো বাই বাই টাটা